Welcome back everyone. আশা কৰোঁ আপোনালোক সকলোৱে ভালে আছে। আজি আমি আলোচনা কৰিম 1st of June, 2nd of June and 3rd of June 2025 কেইটামান ইম্পৰ্টেণ্ট কাৰেণ্ট এফেয়াৰ্ছ ৰিলেটেড টপিক যিসমূহ নিউজত আছে আৰু ইয়াৰ চ'ৰ্চেছবোৰ লোৱা হৈছে দ্য হিন্দু, হিন্দুস্তান টাইমছ, ইণ্ডিয়ান এক্সপ্ৰেছ, PIB আৰু আছাম ট্ৰিবিউনৰ পৰা। আহক তেন্তে ভিডিঅ'টি পলম নকৰি ষ্টাৰ্ট কৰোঁ। প্ৰথম টপিকটো হৈছে মাউণ্ট এটনাৰ ওপৰত, যিটো এটা ইউৰোপৰ most active volcano বুলি জনাজাত আৰু ই ইৰাপ্ট হৈছিলে 2nd of June 2025 দিনা। ইয়াৰ ইৰাপশ্যনৰ সময়ত গৰম ধোঁৱা, গেছ আৰু মল্টেন মেগমা ওলাই আহিছিলে বাহিৰত। মাউণ্ট এটনা কি হয়? এটা ষ্ট্ৰেটো ভলকেনো হয়। ষ্ট্ৰেটো ভলকেনো মিনছ ইট ইজ কম্প'জড অফ লেয়াৰ্ছ অফ লাভা, এছ, ৰকছ। ইয়াৰ ভিতৰত লেয়াৰ্ছ বাই লেয়াৰ্ছ লাভা, এছ, ৰকছ এইবোৰ একেলগে থাকে আৰু এইবোৰ একিউমুলেটেড হৈ থাকে থাউজেণ্ডছ অফ ইয়াৰ্ছ অফ ইৰাপশ্যন আৰু বহুত বছৰ ধৰি পেলাই এই মাউণ্ট এটনা ষ্ট্ৰেটো ভলকেনোটো ইৰাপ্ট হৈ আছে। ইট ইজ লোকেটেড অন দ্য ইষ্ট কোষ্ট অফ চিকিলি এণ্ড আইলেণ্ড অফ মেডিটেৰিয়ান চি ডেট বিলংছ টু ইটালী। মেডিটেৰিয়ান চিৰ কাষত এটা আইলেণ্ড আছে, সেই আইলেণ্ডটোৰ নাম কি? চিকিলি। এই চিকিলিতে মাউণ্ট এটনা অৱস্থিত আৰু এই চিকিলি আইলেণ্ডটো ইটালীৰ হয়। মিনছ চিকিলি ক'ত আছে? ইটালীত আছে। মাউণ্ট এটনা মেইন চি লেভেলৰ পৰা 3,300 মিটাৰ্ছ ওপৰত আছে আৰু প্ৰায় 1,200 স্কুৱেৰ কিলোমিটাৰ্ছ পৰ্যন্তই বিয়পি আছে। Mount Etna has 4 summit craters and hundreds of lateral vents that can produce different types of eruption. Mount Etnaৰ 4টা craters আছে আৰু hundredsৰ ওপৰতো vents আছে, যাৰ তলৰ পৰা মাটিৰ তলৰ পৰা মেণ্টেল পাৰ্টৰ পৰা এছ, মল্টেন লাভা এইবোৰ ওলাই আহে আৰ্থ ছাৰ্ফেচলৈ আৰু সেইবাবে ইয়াৰ যিটো এক্সপ্ল'জন হয়, ইৰাপশ্যন যিটো হয়, এইটো বহুত হিউজ এমাউণ্টৰ হয়। মাউণ্ট এটনা হেজ বিন ইৰাপ্টিং অলম'ষ্ট কণ্টিনিউৱাছলি চিন্স 1500 BC। তো 1500 BCৰ পৰা ই কণ্টিনিউৱাছলি ইৰাপ্ট হৈ আছে আৰু ৰিচেণ্টলি ইয়াৰ ইৰাপশ্যন হৈছিলে 2023 আৰু আজি হৈছে মানে কালি হৈছে 2nd of June। অ'কে, আৰু ইয়াক ৱৰ্ল্ডৰ এটা most active volcano বুলিও জনা যায়। এতিয়া জানো আহক volcano means কি? What is volcano? Volcanoes are openings or vents where lava, rocks and steam erupt onto the earth's surface. তো volcanoesবোৰ কি হয়? openings হয়, এটা খোলা মুখ হয়, খোলা মাউণ্টেইনৰ এটা মুখ হয়, যাৰ ভিতৰৰ পৰা লাভা, ৰকছ এইবোৰ ওলাই আহে আৰ্থ ছাৰ্ফেচৰলৈকে। They result from both their own eruption and general formation of the planet through the movement and collision of tectonic plates. যেতিয়া আমাৰ মাটিৰ তলত টেকটনিক প্লেটবিলাকৰ মুভমেণ্ট আৰু কলিজনৰ ফলত এই ভলকেনো ইৰাপশ্যনবোৰ হয়। টাইপছ অফ ভলকেনোৰ টাইপবোৰ শুনিম এতিয়া কি হয় পঢ়িম আৰু ইয়াক বেছড অন ফ্ৰিকুৱেঞ্চি অফ ইৰাপশ্যন, মানে ইৰাপশ্যন কিমান জোৰত হৈছে, কেনেকৈ হৈছে, তো সেইটোৰ ওপৰত বেছ কৰি পেলাই ভলকেনো প্ৰথম যিটো টাইপ সেইটো টাইপ হৈছে এক্টিভ ভলকেনো। তো দে ইৰাপ্ট ফ্ৰিকুৱেণ্টলি, মানে সঘনে ইয়াৰ ইৰাপশ্যন হৈয়ে থাকে এণ্ড আৰ মোষ্টলি লোকেটেড ইন দ্য পেচিফিক ৰিংছ অফ ফায়াৰ। যিটো পেচিফিক ৰিংছ অফ ফায়াৰ যাৰ আণ্ডাৰত নিউজিলেণ্ড, ছাউথ ইষ্ট এছিয়া, জাপান, ৱেষ্টাৰ্ণ কোষ্ট অফ আমেৰিকা এইবোৰ ৰিজন আহি যায়। তো তাৰ চাৰিওফালে এই ৰিং বুলি কোৱা হয়, তাৰ চাৰিওফালে কিছুমান এক্টিভ ভলকেনো প্ৰেজেণ্ট আছে আৰু তাত ফ্ৰিকুৱেণ্টলি ইৰাপশ্যন হৈয়ে থাকে আৰু সেইকাৰণে ইয়াক পেচিফিক ৰিংছ অফ ফায়াৰ বুলি কোৱা। About 90% of all earthquakes worldwide strike within this region. ৱৰ্ল্ডৰ 90% আৰ্থকুৱেক এই ৰিজনটোতেই হয় আৰু আৰ্থকুৱেক যিহেতু হয় তো তাতেই ভলকেনো ইৰাপশ্যনো বেছি পৰিমাণে হয়। Volcanic activities linked to the movement and collision of tectonic plate. টেকটনিক প্লেটৰ মুভমেণ্ট আৰু কলিজনৰ ফলত ভলকেনিক এক্টিভিটি হয়। এক্টিভ ভলকেনৰ যদি আমি এক্সাম্পল চাওঁ তেনেহ'লে প্ৰথমটো হ'ব কিলাৱে ইন হাৱাই
আৰু সান্তা মাৰিয়া ইন গুৱাটেমালা ওকে তো এইকেইটা হৈছে এক্সাম্পল নেক্সট আহোঁ ডৰমেণ্ট ভলকেনো ডৰমেণ্ট ভলকেনোটো এক্সটিংক্ট হোৱা নাই মানে একেবাৰে ইয়াৰ ইৰাপশ্যন শেষ হৈ যোৱা নাই কিন্তু ইয়াক ক'বও নোৱাৰি যে ফিউচাৰতো ইয়াৰ কোনো ধৰণৰ ইৰাপশ্যন নহ'ব ফৰ এক্সাম্পল আমি যদি কওঁ মাউণ্ট কিলিমাঞ্জাৰো যিটো তানজানিয়াত অৱস্থিত আৰু ইয়াক আফ্ৰিকাৰ হায়েষ্ট মাউণ্টেইন বুলিও কোৱা হয় ই হৈছে ডৰমেণ্ট ভলকেনোৰ এটা এক্সাম্পল নেক্সট আহোঁ এক্সটিংক্ট অৰ ইনএক্টিভ ভলকেনো ই একেবাৰে এতিয়া নাই ইয়াৰ কোনো ধৰণৰ ইৰাপশ্যন পাষ্টতো বহুত বছৰ হৈ গ'ল হাজাৰ হাজাৰ বছৰ ধৰি পেলাই ইয়াৰ কোনো ধৰণৰ ইৰাপশ্যন হোৱা নাই আৰু ফিউচাৰতো নহয়গৈ আৰু দে হেভ নট ৱৰ্ক ইন দ্য ডিষ্টেণ্ট জিঅ'লজিকেল পাষ্ট ইয়াৰ যদি এক্সাম্পল চাওঁ আমাৰ ইণ্ডিয়াৰে গুজৰাটৰ ধীনোধাৰ হিল বেছড অন দ্য টাইপ অফ ইৰাপশ্যনৰ ওপৰত যদি বেছ কৰি ভলকেনৰ টাইপ আমি যদি ভাগ কৰোঁ তেনেহ'লে ফাৰ্ষ্ট হ'ব বেছিক যিটো মেগমা হয় সেই মেগমাটো ডাৰ্ক কালাৰ হয় আৰু এই মেগমাটো ডাৰ্ক কালাৰ যিহেতু হয় বেচাল্ট ৰকৰ এটা উদাহৰণ বুলি ক'ব পাৰোঁ বেচাল্ট ৰক বনে পিছলৈ তো এই বেচাল্ট ৰকত বা বেছিক ৰকত আইৰণ আৰু মেগনেছিয়ামৰ পৰিমাণ বহুত কিন্তু চিলিকাৰ পৰিমাণ অতি কম দে ট্ৰেভেল ফাৰ এণ্ড জেনেৰেট ব্ৰড শ্বেল ভলকেনছ আৰু সিহঁতে বহুত দূৰলৈ মানে ফ্ল' হৈ যাব পাৰে এই মেগমাবোৰ বহুত দূৰলৈ ফ্ল' হৈ বোৱতী নদীৰ নিচিনা মানে বহুত দূৰলৈ ফ্ল' হৈ গৈ থাকে নেক্সট যদি চাওঁ এচিডিক তেনেহ'লে ইয়াৰ কালাৰটো হয় লাইট কালাৰ আৰু ল' ডেঞ্চিটি হয় এণ্ড হেভ হাই পাৰ্চেণ্টেজ অফ চিলিকা দে মেক এ ফেমিলিয়াৰ কোন শ্বেপ ভলকেনো ইয়াৰ কালাৰটো লাইট কালাৰ হয় এচিডিক ভলকেনৰ আৰু ডেঞ্চিটিটো বহুত কম হয় তাৰোপৰি ইয়াত চিলিকাৰ পাৰ্চেণ্টেজটো বহুত বেছি আৰু এই এচিডিক ভলকেনোৱে কোন শ্বেপৰ ভলকেনো বনায় তো এচিডিক আৰু বেছিক ভলকেনো যদি আমি ডিফাৰেঞ্চ চাওঁ তেনেহ'লে ফাৰ্ষ্ট ডিফাৰেঞ্চটো এইটোৱে যে বেছিক ভলকেনোত চিলিকাৰ পৰিমাণ কম থাকে আৰু এচিডিকত চিলিকাৰ পৰিমাণ বেছি থাকে আৰু এই কোন শ্বেপৰ ভলকেনো বনায় নেক্সট টুলছ এণ্ড মেথডছ টু প্ৰেডিক্ট ভলকেনিক ইৰাপশ্যন প্ৰেডিক্ট কৰিবৰ কাৰণে আমি কি টুলছ বা মেথড ইউজ কৰোঁ সেইটো হৈছে ফাৰ্ষ্টটো হৈছে চিছমিক ডেটা মনিটৰিং আৰ্থকুৱেক এণ্ড ট্ৰেমাৰ্ছ এজ পটেঞ্চিয়েল প্ৰিকচাৰ্ছ টু ভলকেনিক ইৰাপশ্যন কেতিয়া হয় যেতিয়া টেকটনিক প্লেটবিলাকৰ কলিজন হয় টেকটনিক প্লেটবিলাকৰ কলিজন হ'লে আৰ্থকুৱেক হয় আৰ্থকুৱেক হ'লে আমি গম পাওঁ যে ভলকেনো ইৰাপশ্যন হোৱাৰ চান্স আছে নেক্সট গ্ৰাউণ্ড ডিফৰ্মেশ্যন অবজাৰ্ভিং চেঞ্জেছ ইন দ্য গ্ৰাউণ্ডত কিছুমান চেঞ্জেছ হ'ব ভলকেনিক ইৰাপশ্যন হোৱাৰ আগে ইণ্ডিকেটিং মেগমাবোৰৰ মুভমেণ্ট চাই পেলাইও আমি এটা গম পাব পাৰোঁ বা চাইন এটা দিয়ে যে ভলকেনিক ইৰাপশ্যন হ'ব গেছ এমিশ্যনছ হ'ব গ্ৰেভিটি চেঞ্জেছ হ'ব অ'কে এছ চাৰিওফালে ক'লা ধোঁৱা ওলাব আৰু কিছুমান বিকট শব্দ হ'ব অ'কে তো এইবোৰ কিছুমান ইণ্ডিকেশ্যনে আমাক এইটো প্ৰেডিক্ট কৰাই দিয়ে যে ভলকেনিক ইৰাপশ্যন হ'ব পাৰে নেক্সট চাওঁ আহক উল্লাস নৱ ভাৰত সাক্ষৰতা কাৰ্যক্ৰম ৰিচেণ্টলি ষ্টেট অফ গোৱাই ফুল্লি লিটাৰেচি লিষ্টত এড হয় ফাৰ্ষ্ট যিখন ষ্টেট হয় আপোনালোকে নাম ক'ব নাপাহৰিব মই অলৰেডি এইটো কৈছোঁ যে এইখন আমাৰ নৰ্থ ইষ্টৰে এখন ষ্টেট হয় আৰু ছেকেণ্ড হৈছে গোৱা যিটো ফুল্লি লিটাৰেট ঘোষণা কৰিছে আৰু ফুল্লি লিটাৰেট আণ্ডাৰ দ্য উল্লাস এইটো এটা কি হয় নিউ ইণ্ডিয়া লিটাৰেচি প্ৰগ্ৰেমৰ আণ্ডাৰত আহে উল্লাস প্ৰগ্ৰেমটো মাৰ্কিং এ ছিগনিফিকেণ্ট মাইলষ্ট'ন ইন ইণ্ডিয়াছ জাৰ্নি টুৱাৰ্ডছ এচিভিং ফুল লিটাৰেচি বাই 2023 আৰু ইয়াৰ এইমটো কি 2023 পৰ্যন্ত গোটেই ইণ্ডিয়াৰ ষ্টেটৰ মানুহবিলাকক গোটেই পপুলেশ্যনৰ যিমানবোৰ মানুহ আছে পিপলবিলাকক ফুল্লি লিটাৰেট কৰোৱা এবাউট উল্লাস নৱ ভাৰত সাক্ষৰতা কাৰ্যক্ৰম তো এই উল্লাস প্ৰগ্ৰেমটোৰ বিষয়ে অলপমান জানো হওক আণ্ডাৰষ্টেণ্ডিং লাইফ লং লাৰ্ণিং ফৰ অল ইন ছ'চাইটিৰ যিমানবোৰ মানুহ সেই সকলোকে সাক্ষৰতা প্ৰদান কৰোৱা দ্য স্কিম ইজ এলাইন উইথ NEP 2020ৰ লগত এইটো এলাইন কৰিছে টাৰ্গেটছ এডাল্টছ যিবোৰ 15 এজতকৈ ওপৰৰ মানুহ তেওঁলোকক সাক্ষৰতা দিয়া যিয়ে কেতিয়াও স্কুল গৈ নাপালে
ইয়াৰ এইমটো কি 15 ইয়াৰ্ছতকৈ ওপৰৰ যিবোৰ মানুহ সেই তেওঁলোকক পঢ়ুৱা সাক্ষৰতা প্ৰদান কৰা আৰু যাতে তেওঁলোকক সাক্ষৰতা প্ৰদান কৰি দেশখনৰ যাতে গ্ৰোথ হয় সেইটোৱে হৈছে ইয়াৰ মূল এইম দ্য স্কিম হেজ 5 কম্পনেণ্টছ ইয়াৰ 5টা কম্পনেণ্টছ আছে প্ৰথমটো হ'ল ফাউণ্ডেশ্যনেল লিটাৰেচি এণ্ড নুমেৰেচি অ'কে লিটাৰেচি প্ৰদান কৰা হ'ব নিজৰ ভাষাত শিক্ষা দিয়া হ'ব অ'কে মেথমেটিক্সৰ ওপৰতো গুৰুত্ব দিয়া হ'ব ক্ৰিটিকেল লাইফ স্কিল অ'কে বেছিক এডুকেশ্যনবোৰ প্ৰদান কৰা হ'ব ভকেশ্যনেল স্কিল কণ্টিনিউইং এডুকেশ্যন তো এইবিলাক গোটেইখিনি প্ৰদান কৰা হ'ব Vision of Ullah scheme is to make India Jan Sakshar and is based on the spirit of Kartavya তো এই উল্লাহ স্কিমখনৰ ভিজন এইটোৱে যে সকলোকে সাক্ষৰতা প্ৰদান কৰা আৰু কৰ্তব্যবোধ কৰোৱা উল্লাস এপ কেন বি ইউজ ফৰ ৰেজিষ্ট্ৰেশ্যন অফ লাৰ্ণাৰ্ছ আৰু শিকিবৰ কাৰণে উল্লাস এপো ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব আৰু যদি নিজে নোৱাৰে তেনেহ'লে ছাৰ্ভেয়াৰ্ছবোৰ যাব ঘৰে ঘৰে তেওঁলোকৰ দ্বাৰাও এই উল্লাস এপত ৰেজিষ্ট্ৰেশ্যন কৰি ল'ব পাৰিব বা নিজেও কৰি ল'ব পাৰে It will serve as digital gateway for learners আৰু দীক্ষা পৰ্টেল যিটো NCERTৰ হয় এই দীক্ষা পৰ্টেল এটা ডিজিটেল পৰ্টেল হয় যাৰ মাধ্যমেৰেও লাৰ্ণাৰ্ছবিলাকে যিয়ে শিকিব বিচাৰে পঢ়িব বিচাৰে তেওঁলোকে এই ডিজিটেল মাধ্যমেৰেও দীক্ষা পৰ্টেলৰ মাধ্যমেৰে পঢ়িব পাৰিব নেক্সট আহোঁ বিৰ্চ গ্লেচিয়াৰ এই বিৰ্চ গ্লেচিয়াৰটো ৰিচেণ্টলি ডেষ্ট্ৰয় হৈ গৈছে যিটো ছুইজাৰলেণ্ডৰ এলপাইন ভিলেজত আছে এতিয়া জানো আহক এই গ্লেচিয়াৰটোৰ বিষয়ে ইয়াৰ লোকেশ্যন ক'ত হয় লটচেণ্টেল ভেলী ইন নৰ্ডাৰ্ণ ছুইজাৰলেণ্ড তো ইয়াৰ লোকেশ্যনটো হ'ল লটচেণ্টেল ভেলী নৰ্ডাৰ্ণ ছুইজাৰলেণ্ডত দ্য কলাপছ অফ দ্য গ্লেচিয়াৰ ব্লকড দ্য ফ্ল' অফ লঞ্জা ৰিভাৰ উইচ ৰানছ থ্ৰু দ্য ভেলী এই লটচেণ্টেল ভেলীৰ মাজেৰে এখন ৰিভাৰ পাছ হৈ যায় সেই ৰিভাৰখনৰ নাম কি লঞ্জা ৰিভাৰ এই লঞ্জা ৰিভাৰৰ ফ্ল'টো আনকি এই গ্লেচিয়াৰটো ডেষ্ট্ৰয় হোৱাৰ ফলত ফ্ল'টো বন্ধ হৈ যায় দ্য বিৰ্চ গ্লেচিয়াৰ ৱাজ স্পেচিয়েল কেছ দ্য অনলি চুইচ গ্লেচিয়াৰ ডেট ৱাজ এডভান্সিং ৰেডাৰ দেন শ্ৰিংকিং হাউএভাৰ দিছ ৱাজ নট বিকজ অফ এক্সট্ৰা স্ন'ফল তো ইয়াৰ মানে ইমান বেছিও স্ন'ফল নাছিলে কিন্তু ইয়াত বহুত বেছি ডাঙৰ ডাঙৰ ৰকছ আছিলে যাৰ কাৰণে ইয়াৰ কলাপশ্যন হ'ল তো এইবোৰ ছাইডত দেখাই পাব আপোনালোকে বেছি গ্লেচিয়াৰ নাছিলে কিন্তু বহুত ডাঙৰ ডাঙৰ ৰক ফলছ হৈছিলে যাৰ ফলত এই গ্লেচিয়াৰটো ভাঙি চুৰমাৰ হৈ গৈছে গ্লেচিয়লজিষ্ট হেভ ৰিপিটেডলি এক্সপ্ৰেছ কনচাৰ্নছ এবাউট দ্য থাও ইন ৰিচেণ্ট ইয়াৰ্ছ এট্ৰিবিউটেড এ লাৰ্জ পাৰ্ট অফ দ্য গ্ল'বেল ৱাৰ্মিং তো আমাৰ যে গ্লেচিয়লজিষ্টবিলাকে কৈ আহিছে গ্ল'বেল ৱাৰ্মিঙৰ ফলত আমাৰ গ্লেচিয়াৰবোৰ বিশেষকৈ ইম্পেক্ট হৈছে এফেক্ট হৈছে ডেট হেজ এক্সিলাৰেটেড দ্য ৰিট্ৰিট অফ গ্লেচিয়াৰ্ছ ইন ছুইজাৰলেণ্ড যাৰ আমি এইটো ফলটো দেখাই পালোঁ ছুইজাৰলেণ্ডৰ এই গ্লেচিয়াৰটো ডেষ্ট্ৰয় হৈ যোৱা ছুইজাৰলেণ্ড এ লেণ্ডলক এলপাইন কাণ্ট্ৰি হেজ মষ্ট গ্লেচিয়াৰ অফ এনি কাণ্ট্ৰি ইন ইউৰোপ তো ইউৰোপৰ ভিতৰত ছুইজাৰলেণ্ডত বেছি গ্লেচিয়াৰ দেখা পোৱা যায় এণ্ড 4% অফ ইটছ টোটেল গ্লেচিয়াৰ ভলিউম ডিছএপিয়াৰ ইন 2023 আৰু 2023তে ইয়াৰ যিটো গ্লেচিয়াৰৰ ভলিউমছ আছিলে সেইবোৰ 4% কমি যায় ডেট ৱাজ দ্য ছেকেণ্ড বিগেষ্ট ডিক্লাইন ইন দ্য ছিংগল ইয়াৰ আফটাৰ 6% ড্ৰপ ইন 2022 তাৰপিছত 2022ত 6% গ্লেচিয়াৰ কমি যায় তো এইখনে হৈছে ইটালীৰ মেপ যদি চাওঁ এইখনে হৈছে ইটালীৰ মেপ ইউৰোপৰ এখন নেশ্যন হয় নেক্সট টপিকলৈ আহোঁ নাল সৰোবৰ বাৰ্ড চেংচুৰী এ ৰেয়াৰ আৰ্কটিক চি বাৰ্ড চেবেন্স গুল ৱাজ স্পটেড ইন গুজৰাটছ নাল সৰোবৰ ৱাইল্ড লাইফ চেংচুৰী ৰিচেণ্টলি গুজৰাটৰ নাল সৰোবৰ ৱাইল্ড লাইফ চেংচুৰীত এটা আৰ্কটিক বাৰ্ড আমাৰ নৰ্থ প'লৰ পৰা এটা বাৰ্ড আহে সেই বাৰ্ডটোৰ নাম কি চেবাইন্স গুল এই বাৰ্ডটো দেখা পোৱা গৈছে প্ৰথমতে বহুত বছৰ আগতে ইণ্ডিয়াত দেখা পাইছিলে 2013ত কেৰালাত আৰু তাৰ পিছৰ পৰা দেখা পোৱা নাই যোৱা কিন্তু ৰিচেণ্টলি এই বাৰ্ড যিটো বাৰ্ডৰ নাম চেবাইন্স গুল এই বাৰ্ডটো দেখা পোৱা গৈছে গুজৰাটৰ নাল সৰোবৰ ৱাইল্ড লাইফ চেংচুৰী ইয়াত জানো আহক নাল সৰোবৰ বাৰ্ড চেংচুৰীনো কি হয় ক'ত আছে তো ইয়াৰ লোকেশ্যনটো আহমেদাবাদৰ যিটো গুজৰাটত আছে আহমেদাবাদৰ পৰা 64 কিলোমিটাৰ ৱেষ্টৰ ফালে ইয়াৰ লোকেশ্যনটো পৰে ইট ইজ এ নেচাৰেল লেক এইটো এটা নেচাৰেল লেক হয় উইথ শ্বেল' ৱাটাৰ ইয়াৰ বৰ বেছি ডেপ্থ ৱাটাৰ নহয় বৰ বেছি দ
ড লেক নহয় এণ্ড মাডি লেগুনছ অ'কে বোকামাটি এটা লেগুনছ হয় ডটেড বাই 360 আইলেটছ তো ইয়াৰ চাৰিওফালে কিছুমান আইলেটছ আমি দেখা পাওঁ মানে উপদ্বীপ অ'কে স্প্ৰেড অভাৰ এন এৰিয়া অফ 120.82 স্কুৱেৰ কিলোমিটাৰ 120.82 স্কুৱেৰ কিলোমিটাৰ পৰ্যন্ত ই স্প্ৰেড হৈ আছে দিছ চেংচুৰী ইজ পেৰাডাইজ ফৰ বাৰ্ড ৱাটচাৰ্ছ এণ্ড নেচাৰ এনথুচিয়াষ্ট তো ইয়াতে বিভিন্ন ধৰণৰ আৰ্কটিক ৰিজনৰ পৰা আৰু ইউৰোপৰ বিভিন্ন ধৰণৰ পাৰ্টৰ পৰা বাৰ্ডবোৰে পৰিভ্ৰমী বাৰ্ডবোৰে চৰাইবোৰে ইয়ালৈ ফুৰিবলৈ আহে আৰু যিবিলাক নেচাৰৰ প্ৰতি বেছি আকৰ্ষিত তেওঁলোকেও এই বাৰ্ড চেংচুৰীত বাৰ্ডবোৰ চাবলৈ আহে দ্য হিষ্ট্ৰী অফ নাল সৰোবৰ ডেটছ বেক টু দ্য 15th century when the lake was created as a result of construction of a check dam across the Sabarmati river তো সাবৰমতী ৰিভাৰৰ ৱাটাৰ ভেলচিটি আৰু ছইল ইৰোজন কম কৰিবৰ কাৰণে এটা চেক ডেম বনোৱা হৈছিলে এই চেক ডেম বনোৱাৰ ফলতে এই নাল সৰোবৰ বাৰ্ড চেংচুৰীটো 15th century সময়ছোৱাত ফৰ্ম হৈ গৈছিলে নিজে নিজে The lake has initially used for irrigation আৰু এই লেকটো ইৰিগেশ্যনৰ কাৰণে ইউজ কৰা হয় এজ এ চ'ৰ্চ অফ ড্ৰিংকিং ৱাটাৰ ফৰ নিয়াৰ বাই ভিলেজেছ কাষৰ যিবোৰ ভিলেজ আছে সেই ভিলেজবোৰৰ কাৰণেও ড্ৰিংকিং ৱাটাৰ চ'ৰ্চ হিচাপে ব্যৱহাৰ কৰা হয় অভাৰ দ্য টাইম দ্য লেক বিকাম দ্য ইম্পৰ্টেণ্ট হেবিটেট ফৰ ভেৰাইটি অফ বাৰ্ড স্পিচিছ আৰুতো ইৰিগেশ্যন আৰু ড্ৰিংকিং ৱাটাৰৰ কাৰণে ব্যৱহাৰ কৰা হয় তাৰোপৰি এইটো এটা ইম্পৰ্টেণ্ট হেবিটেট হৈ পৰিছে বাৰ্ড স্পিচিছবিলাকৰ কাৰণেও and local communities recognize its ecological significance. In the early 20th century, the British colonial administration recognized the importance of Nal Sarovar as the wetland ecosystem. Our 20th century British colonial administration Nal Sarovarok wetland ecosystem হিচাপেও recognize কৰিছে and establish it as a protected area. আৰু ব্ৰিটিছসকলে ইয়াক এখন protected area হিচাপে ঘোষণা কৰে. In 1969, Gujarat government declared Nal Sarovar a bird sanctuary. আৰু 1969ত গুজৰাট গভৰ্ণমেণ্টে নাল সৰোবৰক বাৰ্ড চেংচুৰী হিচাপে ঘোষণা কৰে আৰু এইটো ঘোষণা কৰে যে ইয়াতে যিবোৰ বাৰ্ড পপুলেশ্যনবোৰ আছে বাৰ্ডৰ যিবোৰ স্পিচিছবোৰ আহে সিহঁতক প্ৰটেক্ট কৰোঁ ৰামছাৰ কনজাৰ্ভেশ্যন ডিজাইনেশ্যন অফ নাল সৰোবৰ বাৰ্ড চেংচুৰী ইন 2012 তো ৰামছাৰ কনভেনশ্যনতো ইয়াক এড কৰা হয় নাল সৰোবৰ বাৰ্ড চেংচুৰী কেতিয়া 2012ত অ'কে কিয় ইয়াৰ যিটো ইক'লজিকেল ইম্পৰ্টেঞ্চ আৰু যিবোৰ বাৰ্ড বা বাকী ৱাইল্ড লাইফ হেবিটেটৰ কাৰণে ইম্পৰ্টেণ্ট হয় আৰু সেইকাৰণে ইয়াক ৰামছাৰ কনভেনশ্যনত এড কৰা হয় 2012 চনত ইয়াতে কিছুমান ফ্ল'ৰা ফনাও পোৱা যায় দ্য চেংচুৰী হেজ 48 স্পিচিছ অফ এলগে পোৱা যায় 72 স্পিচিছ অফ ফ্লাৱাৰিং প্লেণ্টছো পোৱা যায় ইয়াত কিছুমান মই একুৱেটিক প্লেণ্টৰো নাম দি দিছোঁ যিবোৰ ইমান ইম্পৰ্টেণ্ট নহয় ফৰ ফাৰ্ডাৰ ইনফৰমেশ্যন আপোনালোকে এইখিনি চাই থ'ব পাৰে নেক্সট কিছুমান ফনা ইয়াতে 250 বাৰ্ড স্পিচিছ আছে which include greater and lesser ফ্লেমিংগোজো আহে ইয়াতে পেলিকানছ আহে ডাকছ এণ্ড গিজ ৰেইলকোটছ ক্ৰেনছ এইবোৰ কিছুমান বাৰ্ড স্পিচিছৰ নাম হয় আৰু লগতে যিবোৰ আমাৰ আৰ্কটিক ৰিজনৰ পৰাও আহে other animals on southern or southwestern fringes small herds of wild ash can be seen কিছুমান জীৱ জন্তুও দেখা পোৱা যায় যেনেকৈ মংগুছ জংগল কেট ইণ্ডিয়ান ফক্স জেকেল এইবোৰ তাতে দেখা পোৱা যায় কি ফেক্টছ অফ চেবাইনছ গুল চেবাইনছ গুল এই বাৰ্ডটোৰ কেইটামান ফেক্ট জানি লওঁ চেবাইনছ গুলৰ চাইণ্টিফিক নেম হৈছে জেমা চাবিনি অলছ' ন'ন এজ দ্য ফৰ্ক টেইল গুল অৰ জেমি ইট ইজ এ স্মল গুল অ'কে পাৰ চৰাইৰ নিচিনা দেখিবলৈ এই চেবাইন গুলটোৰ নাম চাইণ্টিফিক নেম হৈছে জেমা চেবিনি আৰু ইয়াক ফৰ্ক টেইল গুল হিচাপেও জনা যায় ইট ব্ৰিডছ ইন দ্য সাবাৰ্কটিক এণ্ড হাই আৰ্কটিক ৰিজন যিবোৰ হাই আৰ্কটিক ৰিজন য'ত ঠাণ্ডা একেবাৰে নৰ্থ প'লৰ সেই তাতে ব্ৰিড কৰে অ'কে অফ নৰ্থ আমেৰিকা এণ্ড ৰাছিয়া আৰু নৰ্থ আমেৰিকাৰ যিবোৰ হাই আৰ্কটিক বেছি ঠাণ্ডা জেগাবোৰত সিহঁতে ব্ৰিডিং কৰে এজ ৱেল এজ অন গ্ৰীণলেণ্ড এণ্ড ছেভেলবাৰ্ড অ'কে ছেভেলবাৰ্ড আৰু গ্ৰীণলেণ্ডতো সিহঁতে ব্ৰিডিং কৰা দেখা পোৱা যায় দিছ স্পিচিছ ইজ ইজি টু আইডেণ্টিফাই থ্ৰু ইটছ ষ্ট্ৰাইকিং উইং পেটাৰ্ণ তো ইয়াৰ যিটো উইং পেটাৰ্ণৰ কিছুমান ষ্ট্ৰাইক আছে তো এই ষ্ট্ৰাইকৰ কাৰণে
ইয়াক আমি আইডেণ্টিফাই কৰিব পাৰোঁ যে ইয়াৰ নামটো চেভেন্স বুল হয় দ্য এডাল্ট হেজ পেল গ্ৰে বেক এণ্ড উইং কভাৰ্ডছ ব্লেক প্ৰাইমাৰী ফ্লাইং ফিডাৰ্ছ তো এডাল্টবিলাকৰ ব্লেক কালাৰৰ ফেডাৰ্ছ থাকে ফ্লাইট ফেডাৰ্ছ আৰু হোৱাইট ছেকেণ্ডাৰীছ অকণমান হোৱাইট কালাৰো থাকে দ্য হোৱাইট টেইল ইজ ফৰ্কড ইয়াৰ এইখিনি ফিজিকেল ষ্ট্ৰাকচাৰ হয় ইয়াৰ যিটো IUCN ৰেড লিষ্টৰ ইয়াৰ ষ্টেটাছটো হৈছে লিষ্ট কনচাৰ্ণ মানে ইয়াৰ বেছি পৰিমাণে ইয়াৰ সংখ্যা আছে পপুলেশ্যন আছে এইখনে হৈছে আমাৰ গুজৰাটৰ যদি চাওঁ নাল সৰোবৰ বাৰ্ড চেংচুৰী এইটো হৈছে ইয়াৰ লোকেশ্যন অ'কে নেক্সট টপিকলৈ আহোঁ এইটো হৈছে পেলিকানছ অ'কে নেক্সট এমল অফ শ্বিলং কি হয় সেইটো জানি লওঁ চাইণ্টিষ্ট ৰিচেণ্টলি আইডেণ্টিফাইড এ নিউ স্পিচিছ অফ ফ্ৰগ নেম এমল অফ শ্বিলং চাইণ্টিষ্টসকলে এটা ফ্ৰগৰ নিউ স্পিচিছ ডিস্কভাৰ কৰিছে আৰু নাম দিছে এমল অফ শ্বিলং যিহেতু শ্বিলঙত পোৱা গৈছে সেইকাৰণে এই ফ্ৰগটোৰ নাম এমল অফ শ্বিলং নাম দিছে অৰ দ্য শ্বিলং কেস্কেড ফ্ৰগ মানে কি এই ফ্ৰগটো বিশেষকৈ যিবোৰ ৱাটাৰফল ৰিজন য'ত পানী থাকে তাতেহে পোৱা যায় অ'কে ষ্ট্ৰীম এৰিয়াবিলাক বা ৱাটাৰফল এৰিয়াবিলাকত এই ফ্ৰগটো বিশেষকৈ পোৱা যায় শ্বিলঙত হাইডিং ইন প্লেইন চাইড ৰাইট উইদিন দ্য চিটি লিমিটছ অফ শ্বিলং দ্য কেপিটেল অফ মেঘালয় অ'কে তো মেঘালয়ৰ এই কেপিটেল শ্বিলঙত এই কেস্কেড ফ্ৰগটো পোৱা গৈছে চাওঁ হওক এমল অফ শ্বিলঙৰ কিছুমান ফেক্টছ এমল অফ শ্বিলং অৰ দ্য শ্বিলং কাস্কেড ফ্ৰগ ইজ এ নিউ স্পিচিছ অফ ফ্ৰগ এইটো এটা ফ্ৰগৰ নতুন স্পিচিছ যিটো মেঘালয়ৰ শ্বিলঙত দেখা পোৱা গৈছে দ্য নিউ স্পিচিছ উইচ লাভছ ফাষ্ট ফ্ল'য়িং ষ্ট্ৰীম যিবোৰ ঝৰ্ণা বা যিবোৰ জলাশয় একেবাৰে তাৰ যিটো ৱাটাৰ ফ্ল'টো একেবাৰে ফাষ্ট হয় সেইবোৰ জেগাত থাকি ভাল পায় হেজ বিন কুৱাইটলি লিভিং ইন শ্বিলংছ আৰ্বান ফৰেষ্ট প্লেচেছ অ'কে ইট বিলংছ টু এ গ্ৰুপ অফ ভিজুৱেলি চিমিলাৰ এটা গ্ৰুপৰ লগত ই বিলং কৰে ফ্ৰগৰে এটা গ্ৰুপ হয় কিন্তু এইটো ক'ব নোৱাৰি যে সেই গ্ৰুপটোৰে হয় ইয়াৰ যিটো ফেমিলি সেই গ্ৰুপটোৰ লগতে বিলং কৰে বুলিও ক'ব নোৱাৰি জেনেটিক এনালাইচিছ কনফাৰ্ম এ শ্বিলং ইজ পাৰ্ট অফ দ্য এমলপছ Indo-Burmanensis complex closely related to Amolop siju, another species described by the Zoological Survey of India in 2023. এইটো কয় যে 2023 জুলজিকেল ছাৰ্ভে অফ ইণ্ডিয়াই আৰু এটা স্পিচিছ ডিস্কভাৰ কৰিছিলে আৰু সেই স্পিচিছটোৰ নাম দিছিলে এমলপ চিজু যিটো মেঘালয়ৰ চিজু কেবত পোৱা গৈছে তাৰ লগত ইয়াৰ অকণমান সাদৃশ্য থকা দেখা গৈছে However, unlike its cave-dwelling cousin, Shillong was found amidst bustling neighborhoods just kilometers from the city center. তো এই কেবত যিটো পোৱা গৈছে চিজু কেবত এমলপ চিজু তাৰ লগত অকণমান ইয়াৰ সাদৃশ্য থকা গৈছে আৰু ইয়াৰ লোকেশ্যনটো ওচৰে পাজৰে হয় দুইটা স্পিচিছৰ লোকেশ্যন ওচৰে পাজৰেৰে হয় Their presence in Shillong stream signals the existence of vital but overlooked microhabitats. তো শ্বিলঙত যিমানবোৰ ষ্ট্ৰীমছ আছে তাতে এই ফ্ৰগছৰ উপৰিও আৰু কিছুমান মাইক্ৰ' অৰ্গেনিজিমছ আছে আৰু কিছুমান স্পিচিছ আছে যাৰ সেই শ্বিলঙৰ সেই ষ্ট্ৰীমবিলাকক হেবিটেটছ হিচাপেও জনা যায় ফ্ৰগছ অফ দ্য এমলপ জেনাছ হেভ বিন নোন ফ্ৰম ইণ্ডিয়া চিন্স দ্য 1850ৰ সময়ছোৱাৰ পৰাই ইণ্ডিয়াৰ এই এমলপছ জেনাছ ফ্ৰগ সেই তাক জনা যায় বাট আৰ্বান ডিস্কভাৰিজ আৰ অলমষ্ট আনহেয়াৰ্ড অফ কিন্তু যিবোৰ আৰ্বান ডিস্কভাৰিজ নতুন যিবোৰ ডিস্কভাৰিজ সেইবোৰে কিন্তু এতিয়ালৈকে কোনো ধৰণৰ ডিস্কভাৰিজ পোৱা নাই কোনো ধৰণৰ আৱিষ্কাৰ কৰিব পৰা নাই ইণ্ডিয়া নাও হেজ 20 ৰিকগনাইজ এমলপ স্পিচিছ এতিয়ালৈকে ইণ্ডিয়াই এমলপছ ফ্ৰগ 20টা ৰিকগনাইজ কৰিছে 16 অফ হুইচ আৰ ডিস্কভাৰ্ড উইদিন দ্য কাণ্ট্ৰি যিবোৰ আমাৰ কাণ্ট্ৰিৰ ভিতৰত 16টা আমাৰ নিজৰ কাণ্ট্ৰিৰ ভিতৰত ডিস্কভাৰ কৰিছে 9 অফ দিছ ৱেৰ ডিস্কভাৰ্ড ইন জাষ্ট এণ্ড দ্য লাষ্ট 20 years আৰু তাৰে ভিতৰত 9টা স্পিচিছ 9 অফ স্পিচিছ 20 yearsৰ ভিতৰত ডিস্কভাৰ কৰিছে আৰু বেছিভাগ আমাৰ নৰ্থ ইষ্টৰ পৰাই ডিস্কভাৰ কৰিছে যাক নৰ্থ ইষ্ট ইণ্ডিয়াক আমি বায়'ডাইভাৰ্চিটি হটস্পট বুলিও জানো তো এইটো হৈছে এমলপ শ্বিলঙৰ এটা পিকচাৰ আপোনালোকে চাব পাৰে যিহেতু ইমেজৰ জৰিয়তে অকণমান মনত ৰখাটো উজু হয় সেইকাৰণে মই ইমেজবোৰ
সাইডত লগাই গৈছোঁ যাতে মনত ৰখাটো অকণমান উজু হয় ওকে নেক্সট টপিকলৈ আহোঁ সেইটো হৈছে ভাইটামিন B9 ইয়াক ফলেট বুলি কয় According to a recent study by All India Institute of Medical Science AIIMS এটা recent study কৰিলে nearly 41% of urban adolescents in government schools across North India suffer from folate or vitamin B9 deficiency তো বেছিভাগ গভৰ্ণমেণ্ট স্কুলৰ যিবোৰ আৰ্বান এডলেচেণ্ট আছে অ'কে গভৰ্ণমেণ্ট স্কুলৰ যিমানবোৰ ল'ৰা ছোৱালী আছে তাৰ ভিতৰত 41%ে ভাইটামিন 9 বা ফলেটৰ ডেফিচিয়েঞ্চি হোৱা দেখা গৈছে which might be affecting their growth and development আৰু সেই চিলড্ৰেনবিলাকৰ যিহেতু ফলেট বা ভাইটামিন B9ৰ ডেফিচিয়েঞ্চি দেখা পোৱা গৈছে তো সিহঁতৰ কি এফেক্ট হ'ব সিহঁতৰ গ্ৰ'থ আৰু ডেভেলপমেণ্টত এফেক্ট কৰা দেখা যাব এই জানো হওক ভাইটামিন B9 বা ফলেটনো কি হয় ফলেট ইজ আ নেচাৰেল ফৰ্ম অফ ভাইটামিন B9 তো ফলেট কি হয় ভাইটামিন B9ৰ এটা নেচাৰেল ফৰ্ম হয় ৱাটাৰ সলিউবল হয় ৱাটাৰ লগত মিলি যায় বাট এণ্ড নেচাৰেলি ফাউণ্ড ইন মেনি ফুডছ আৰু যদি আমি নেচাৰেলিও খাব পাৰোঁ বা মেডিচিন ইউজ নকৰাকৈও যদি আমি ল'ব পাৰোঁ ভাইটামিন B9টো তেনেহ'লে আমি বহুত এনেকুৱা ফুডছ আছে যাৰ মাধ্যমেৰে আমি সেই ভাইটামিন B9টো ল'ব পাৰোঁ ইট ইজ নিডেড ফৰ ৰেড ব্লাড চেল ফৰ্মেশ্যন এণ্ড ফৰ হেল্থি চেল গ্ৰ'থ আৰু ভাইটামিন B9 মানে ফলেট আমাক কিয় লাগে আমাৰ দেহত ই কি কৰে যিটো আমাৰ ৰেড ব্লাড চেল হয় তাৰ ফৰ্মেশ্যন কৰে আৰু হেল্থি চেল গ্ৰ'থ কৰাত সহায় কৰে এণ্ড ফাংচন ক্ৰুচিয়েল ফৰ চিলড্ৰেন ইন দেয়াৰ ডেভেলপমেণ্ট ইয়াৰ্ছ যিটো আমাৰ চিলড্ৰেনবিলাকৰ ডেভেলপমেণ্ট ইয়াৰ্ছ আমাৰ কেতিয়া হয় 0 to 15 ইয়াৰ্ছৰ ভিতৰতে আমি ক'ব পাৰোঁ তো এই ডেভেলপমেণ্টেল ইয়াৰ্ছ সময়খিনিত সিহঁতৰ বিকাশৰ সময়খিনিত ফলেটৰ বহুত ইম্পৰ্টেঞ্চ আছে আৰু সেইকাৰণে সিহঁতৰ চেলটো যাতে হেল্থি হয় ৰেড ব্লাড চেলৰ ফৰ্মেশ্যন যদি বেছিকৈ হয় তেনেহ'লে সিহঁতৰ ডেভেলপমেণ্ট আৰু গ্ৰ'থতো ই সহায় কৰিব ইট ইজ নিডেড বাই চেলছ টু কেৰি অক্সিজেন থ্ৰু আউট দ্য বডি ফলেটে কি কৰে যে চেলছৰ মাধ্যমেৰে অক্সিজেন গোটেই বডিলৈকে কেৰি কৰাত সহায় কৰে ফুডছ কণ্টেইনিং ভাইটামিন B9 এতিয়া কোনবিলাক ফুডত আমি ভাইটামিন B9 পাওঁ গ্ৰীণ লিফি ভেজিটেবলছ লাইক স্পিনাচ ফেনুগ্ৰীক অ'কে তো এইবোৰ ভেজিটেবলছত গ্ৰীণ লিফি ভেজিটেবলছত আমি পাওঁ লাইক পালেং শাক অ'কে ফেনুগ্ৰীক মানে মেথি শাক লেগিউমছ লেণ্টিল চিকপিজ এইবোৰ কিছুমান দালিৰ নাম অ'কে চাইট্ৰাছ ফুড যিবোৰ টেঙা ফুড নাটছ বাদাম হোল গ্ৰেইনছ এণ্ড ফৰ্টিফাইড চেৰিয়েলছ তো এইবোৰ বস্তুত আমি ভাইটামিন B9 পাওঁ অ'কে নেক্সট চাওঁ হওক ভাইটামিন B9ে চিলড্ৰেনৰ ওপৰত কিনো প্ৰভাৱ পেলায় ভাইটামিন B9 ইজ এছেঞ্চিয়েল ফৰ ছাপৰ্টিং ৰেপিড গ্ৰ'থ ফেজেছ ইন চিলড্ৰেনৰ গ্ৰ'থটো যাতে ৰেপিডলি হয় তাৰ ওপৰত ভাইটামিন B9ে বহুত প্ৰভাৱ পেলায় ফলেট has involved in the synthesis and repair DNA and RNA আৰু RNA repair কৰাত ফলেটে বহুত সহায় কৰে which are the building blocks of genetic material যিবোৰ জেনেটিক মেটেৰিয়েলৰ বিল্ডিং ব্লক বুলিও কোৱা হয় অ'কে DNA আৰু RNA কি হয় এইবোৰ জেনেটিকেলি এইবোৰ হেৰি হয় তো আমাৰ DNAটো আমাৰ পেৰেণ্টছৰ যি DNA থাকে আমাৰো সেইটো DNA হয় তো সেই জেনেটিক মেটেৰিয়েলটো বিল্ড কৰিবৰ কাৰণে ফলেটে আমাক সহায় কৰে ইট এইডছ ইন দ্য প্ৰডাকশ্যন অফ ৰেড ব্লাড চেলৰ প্ৰডাকশ্যনত সহায় কৰে ডেভেলপমেণ্ট অফ চেণ্ট্ৰেল নাৰ্ভাছ ছিষ্টেম আমাৰ মগজুৰ যিটো নাৰ্ভাছ ছিষ্টেম সেইবোৰ ডেভেলপমেণ্টতো সহায় কৰে ডিউৰিং আৰ্লি চাইল্ডহুড ইন গ্ৰ'য়িং চিলড্ৰেন ফলেট এনচিয়ৰ প্ৰপাৰ ব্ৰেইন ফাংচন যদি ফলেট আমাৰ দেহত থাকে ভাল পৰিমাণে থাকে তেনেহ'লে আমাৰ ব্ৰেইন ফাংচনটো প্ৰপাৰলি হ'ব ইম'চনেল হেল্থটো প্ৰপাৰলি আমাৰ ডেভেলপ হ'ব ইট ইজ অলছ' ক্ৰুচিয়েল ফৰ টিচু গ্ৰ'থ আমাৰ যিবোৰ টিচু কোষ অ'কে টিচু সেই টিচুবিলাকৰ গ্ৰ'থতো সেইবোৰ বহুত ইম্পৰ্টেণ্ট কিছুমান প্ৰভাৱ পেলায় এণ্ড চেলুলাৰ ৰিপেয়াৰ প্ৰচেছ ডেট আৰ কণ্টিনিউছ ডিউৰিং চাইল্ডহুড ইফ দেয়াৰ ইজ নট এনাফ ফলেট যদি আমাৰ দেহে এনাফ পৰিমাণৰ পৰ্যাপ্ত পৰিমাণৰ যদি ফলেট নাপায় ইট কেন লিড টু এনিমিয়া আমাৰ এনিমিয়াও হ'ব পাৰে মানে ব্লাড আমাৰ হিমগ্ল'বিন ব্লাডৰ পৰা কমি যাব পাৰে ৱেন দ্য বডি লেক্স এনাফ ৰেড ব্লাড চেল যদি বডিত আমাৰ ৰেড ব্লাড চেল হিমগ্ল'বিন যদি কমি যায় তেনেহ'লে আমাৰ এনিমিয়া পৰ্যন্ত হ'ব পাৰে
তো এইবোৰে হৈছে ফলেট বা ভাইটামিন 9ৰ কেইটামান ইম্পৰ্টেণ্ট ফুডছ যাৰ পৰা আমি ভাইটামিন 9 বা ভাইটামিন B9টো নেচাৰেলি ল'ব পাৰোঁ। নেক্সট আহোঁ ধ্ৰুবা ডিজিটেল হাব ফৰ ৰেফাৰেন্স এণ্ড ইউনিক ভাৰ্চুৱেল এড্ৰেছ। দ্য ডিপাৰ্টমেণ্ট অফ পোষ্ট হেজ ইন্ট্ৰডিউচ ফাৰ ৰিচিং ডিজিটেল পলিচি টাইটেল ধ্ৰুবা। তো ডিপাৰ্টমেণ্ট অফ পোষ্টে এটা ডিজিটেল পলিচি লঞ্চ কৰে আৰু সেই পলিচিটোৰ নাম কি ধ্ৰুবৰ ফুল ফৰ্ম কি ডিজিটেল হাব ফৰ ৰেফাৰেন্স এণ্ড ইউনিক ভাৰ্চুৱেল এড্ৰেছ। এতিয়া জানো ধ্ৰুবনো কি হয়। ধ্ৰুবৰ ফুল ফৰ্মটো কি ডিজিটেল হাব ফৰ ৰেফাৰেন্স এণ্ড ইউনিক ভাৰ্চুৱেল এড্ৰেছ। তো এই প্ৰগ্ৰেম হওক স্কিমবোৰৰ নামবোৰ ফুল ফৰ্মবোৰ আপোনালোকে মনত ৰাখিব। সিহঁতৰ এইমছ কি এইবোৰ বহুত ইম্পৰ্টেণ্ট হয়, আপোনালোকে সেইবোৰ মনত ৰাখিবলৈ যত্ন কৰিব। ডেভেলপ বাই ডিপাৰ্টমেণ্ট অফ পোষ্ট, ইয়াক কোনবোৰ মিনিষ্ট্ৰীৰ বা কোনটো ডিপাৰ্টমেণ্টে এইবোৰ ডেভেলপ কৰে সেইবোৰো বহুত ইম্পৰ্টেণ্ট হয়। তো ধ্ৰুব কোনে ডেভেলপ কৰিছে ডিপাৰ্টমেণ্ট অফ পোষ্টে। ধ্ৰুব sets the foundation for a nationwide digital address digital public infrastructure। তো ধ্ৰুব কি হয় যে গোটেই ইণ্ডিয়াৰ মানুহখিনিয়ে গোটেই ইণ্ডিয়াৰ পিপলবিলাকে যাতে এটা ডিজিটেল এড্ৰেছ পায় বা ডিজিটেল পাব্লিক ইনফ্ৰাষ্ট্ৰাকচাৰ যাতে ডেভেলপ হয় তাৰ কাৰণে এই প্ৰগ্ৰেমটোৰ মূল এইম। ধ্ৰুব outlines a framework for creating a standardized geo-coded and interoperable digital address system। এইটো এটা ডিজিটেল এড্ৰেছ ছিষ্টেম হয়। অ'কে, ইট ইজ ডিজাইন টু চিম্প্লিফাই এড্ৰেছ ৰিলেটেড ছাৰ্ভিচেছ। কিছুমান এড্ৰেছ ৰিলেটেড ছাৰ্ভিচ ডিজাইন কৰা হয় ইয়াৰ মাধ্যমেৰে। এণ্ড এনচিয়ৰ চিকিউৰ কনচেণ্ট বেছ শ্বেয়াৰিং অফ এড্ৰেছ ইনফৰমেশ্যন এক্ৰছ পাব্লিক এণ্ড প্ৰাইভেট ছেক্টৰ। পাব্লিক বা প্ৰাইভেট ছেক্টৰত আমি প্ৰত্যেক মানুহে এড্ৰেছটো শ্বেয়াৰ কৰোঁ। তো এই যিটো এড্ৰেছটো চিকিউৰলি আমি এড্ৰেছৰ ইনফৰমেশ্যনটো চিকিউৰলি যাতে শ্বেয়াৰ কৰিব পাৰোঁ, তো এইটোৱে হৈছে ধ্ৰুবৰ মেইন এইম। অ'কে, এট দ্য ক'ৰ অফ ধ্ৰুবা ইজ দ্য কনচেপ্ট অফ এড্ৰেছ এজ এ ছাৰ্ভিচ। তো ধ্ৰুবৰ কি হয় এইমটো যে এড্ৰেছ এজ এ ছাৰ্ভিচ ছেক্টৰ যিটো আমি এড্ৰেছ দিওঁ। অ'কে, ক'ৰবাত যদি আমি কাম কৰিব গৈছোঁ তাতো আমি এড্ৰেছটো দি থৈ আহোঁ। এ মডেল ডেট ছাপৰ্টছ এফিচিয়েণ্ট চিকিউৰ এণ্ড ইউজাৰ কণ্ট্ৰল মেনেজমেণ্ট অফ এড্ৰেছ ডাটা। তো এই এড্ৰেছ ডাটাটো যাতে চিকিউৰলি থাকে বা ইউজাৰ কণ্ট্ৰল মেনেজমেণ্ট যাৰ এড্ৰেছ যিটো হয় তো সেইটো যাতে আমি নিজেই কণ্ট্ৰল কৰিব পাৰোঁ, তাৰ মেনেজমেণ্টটো যাতে আমিয়ে কৰিব পাৰোঁ। তো সেইটোৱে হৈছে ধ্ৰুবৰ মূল মটিভ। দ্য system aims to serve as a backbone for service delivery, governance and commercial interaction। তো ইয়াৰ যিটো ইয়াৰ ছাৰ্ভিং এইমটো কি হয় যে ছাৰ্ভিচ ডেলিভাৰী, গভাৰ্নেন্স বা কমাৰ্চিয়েল ইণ্টাৰেকশ্যনৰ ক্ষেত্ৰত ব্যৱহাৰ কৰা। আণ্ডাৰ দিছ স্কিম চিটিজেনছ, গভাৰ্মেণ্ট বডিজ এণ্ড বিজনেছ কেন এংগেজ ইন চিকিউৰ কনচেণ্ট ড্ৰাইভেন এণ্ড ৰিয়েল টাইম শ্বেয়াৰিং অফ ভেৰিফাইড এড্ৰেছ ইনফৰমেশ্যন। তো এই স্কিমটোৰ মাধ্যমেৰে যিবোৰ চিটিজেনছ হয়, ইণ্ডিয়াৰ যিবোৰ চিটিজেন, যিবোৰ গভাৰ্মেণ্ট বডিজ আৰু যিবোৰ বিজনেছ ৰিলেটেড মানুহ, সিহঁতে যাতে নিজৰ এড্ৰেছ ইনফৰমেশ্যনটো যাতে ভেৰিফাইড হয় আৰু যেতিয়া শ্বেয়াৰ কৰাৰ সময়ত চিকিউৰলি শ্বেয়াৰ কৰিব পাৰে, সেইটোৱে হৈছে ধ্ৰুবৰ মূল মটিভ। এতিয়া জানো আছ মিনছ কি এড্ৰেছ এজ এ ছাৰ্ভিচ। অ'কে, আছৰ ফ্ৰেমৱৰ্কটোৱে কি এনচিয়ৰ কৰে? ইণ্টাৰঅপাৰেবিলিটি এক্ৰছ ডিফাৰেণ্ট এড্ৰেছ ছিষ্টেম ইউজ বাই ভেৰিয়াছ ছেক্টৰ্ছ। তো আমাৰ যিটো এড্ৰেছটো বিভিন্ন ছেক্টৰে আমি দি থৈ আহোঁ, বিভিন্নজনে ইউজ কৰে। ষ্টেণ্ডাৰ্ডাইজেশ্যন অফ এড্ৰেছ ফৰ্মেট, জিঅ' লোকেশ্যন টেগিং। তো কিছুমান জিঅ' লোকেশ্যন টেগ কৰি দিয়া হ'ব আমাৰ এড্ৰেছৰ যিটো ফৰ্মেটটোত, তাতে জিঅ' লোকেশ্যনো টেগ কৰি দিয়া হ'ব। কনচেণ্ট বেছ শ্বেয়াৰিং টু এম্পাৱাৰ ইউজাৰ কণ্ট্ৰল প্ৰাইভেচি, আমাৰ যাতে প্ৰাইভেচিটো আৰু যেতিয়া শ্বেয়াৰ কৰাৰ সময়ত যাতে আমি প্ৰাইভেচিটো কণ্ট্ৰল কৰিব পাৰোঁ। অ'কে, আমাৰ লগতে যাতে ৰাখিব পাৰোঁ, তো সেই তেনেকৈ বনাব। পাব্লিক প্ৰাইভেট ইণ্টিগ্ৰেশ্যন এণ্ড ছিমলেছ এডপশ্যন এণ্ড ইন'ভেশ্যন বাই recognizing digital addresses as core infrastructure, keen to Aadhaar and Unified Payments Interface UPI Dhruba sets to streamline everything from the e-governance and online commerce to urban planning and emergency service। Okay, তো আধাৰ হওক বা UPI মানে ইউনিফাইড পে'মেণ্টছ ইণ্টাৰফেচটো আমি যেতিয়া
এড্ৰেছৰ যিটো ডিজিটেল এড্ৰেছটো যাতে আমি দিব পাৰোঁ তো সেইটোৱে হৈছে এই ধ্ৰুৱৰ মেইন মোটিভ দ্য policy also places emphasis on user-centric design, ensuring that citizens have meaningful control over how their address data is used and shared. তো আমি ক'লোৱে মই অলৰেডি যে বিভিন্নজনে বিভিন্ন ধৰণে আমাৰ এড্ৰেছবোৰ ইউজ কৰে অ'কে যাতে সেই চিটিজেনছবিলাকে নিজৰ এড্ৰেছ ডাটা যাতে কণ্ট্ৰল কৰিব পাৰে তো সেইটোৱে এই পলিচিটোৰ ইউজাৰ চেণ্ট্ৰিক ডিজাইন হিচাপে তেওঁলোকে আমাৰ ডিজিটেল এড্ৰেছ হেৰিটো ওলাব Citizens will retain full control over their digital address identity with option to manage access, update details. আমি তাতে কি কৰিব পাৰিম আমি যিটো ডিজিটেল এড্ৰেছ বনাম এই ডিজিটেল এড্ৰেছ আইডেণ্টিটি যিটো আমি বনাম ধ্ৰুৱৰ মাধ্যমেৰে তো তাতে কি হ'ব যে আমি এক্সেছটো মেনেজ কৰিব পাৰিম এক্সেছটো আপুনি কাক দিব বিচাৰিব আপুনি নিজৰ লগতে ৰাখিব বিচাৰিব নে বেলেগকো দিব বিচাৰিব তো সেই এক্সেছটো আপুনি মেনেজ কৰিব পাৰিব আৰু যদি এড্ৰেছটো যদি সলনি হৈ থাকে তেতিয়া আপুনি সেই এড্ৰেছবোৰৰ আপডেটো কৰিব পাৰিব এণ্ড শ্বেয়াৰ দেয়াৰ ভেৰিফাইড এড্ৰেছ চিকিউৰলি ফৰ ভেৰিয়াছ ইউজ কেছেছ তো বিভিন্ন আপুনি ধৰক যিকোনো মাধ্যমত এড্ৰেছ আপুনি ইউজ কৰিব বিচাৰিলে তেতিয়া ভেৰিফাইড এড্ৰেছটো চিকিউৰলি আপুনি শ্বেয়াৰ কৰিব পাৰিব দ্য ধ্ৰুৱ প্লেটফৰ্ম উইল অলছ' ফিচাৰ মাল্টিলিংগুৱেল ছাপৰ্ট তাৰোপৰি এইবোৰ অকল আপুনি হিন্দী বা ইংলিছ লেংগুৱেজতো নাপায় এইবোৰ আপুনি বিভিন্ন ধৰণৰ যিবোৰ আমাৰ ষ্টেটবিলাকৰ বিভিন্ন লেংগুৱেজ আছে আমাৰ ভাৰতৰ মাল্টিলিংগুৱেল অপশ্যনত পাব মোবাইল ফাৰ্ষ্ট এক্সেছ মোবাইলতে আপুনি পাব এণ্ড ইণ্টিগ্ৰেশ্যন উইথ আইডেণ্টিটি ছিষ্টেম লাইক আধাৰ অ'কে যেনেকৈ আধাৰৰ এটা আইডেণ্টিটি ছিষ্টেম হয় ঠিক তেনেকৈ এইটো এটা এড্ৰেছ আইডেণ্টিটি ছিষ্টেম আপুনি বনাব পাৰিব দেয়াৰ বাই ইম্প্ৰুভিং ইউজেবিলিটি এণ্ড এক্সেচিবিলিটি ফৰ অল ডেম'গ্ৰাফিজ তো সকলো আমাৰ ইণ্ডিয়াৰ যিমানবোৰ মানুহ আছে লাডাখ হওক কাশ্মীৰ হওক গুজৰাট হওক নৰ্থ ইষ্টাৰ্ণ ষ্টেটবিলাকৰ হ'ব ছাউথ ইষ্টাৰ্ণ ষ্টেটবিলাকৰ যিমানবোৰ আমাৰ ষ্টেট আছে সকলো ইণ্ডিয়াৰ মানুহে এই ডিজিটেল এড্ৰেছ বনাব পাৰিব আইডেণ্টিটিটো বনাব পাৰিব Dhruva policy builds upon the earlier launch of the Digital Postal Index Number DZP. তো ধ্ৰুৱ পলিচিয়ে যিটো আগতে ডিজিটেল পোষ্টেল ইণ্ডেক্স নাম্বাৰ DZP এটা লঞ্চ কৰিছিলে দ্য নেশ্যনেল এড্ৰেছিং গ্ৰিড ইণ্ট্ৰডিউচ বাই ডিপাৰ্টমেণ্ট অফ পোষ্ট তো ডিপাৰ্টমেণ্ট অফ পোষ্টৰ দ্বাৰা এইটো এটা নেশ্যনেল এড্ৰেছিং গ্ৰিড ইণ্ট্ৰডিউচ কৰা হৈছিলে DZP ইজ এ অপেন চ'ৰ্চ নেশ্যন ৱাইড জিঅ' কোডেড এড্ৰেছিং ছিষ্টেম এইটো এটা জিঅ' কোডেড হয় মানে কোডেড লেংগুৱেজত আছিলে আমাৰ যিটো এড্ৰেছটো কোডেড লেংগুৱেজত আছিলে DZPৰ জৰিয়তে ডেভেলপ বাই ডিপাৰ্টমেণ্ট অফ পোষ্ট ইন কলাবৰেশ্যন উইথ IIT হায়দৰাবাদ এণ্ড NRSC ইছৰ' তো ইছৰ' NRSCৰ লগত একেলগে কাম কৰি পেলাই আমাৰ ডিপাৰ্টমেণ্ট অফ পোষ্টে এই ডিজিপিন মানে কি এটা কোড হিচাপে থাকে আমাৰ এড্ৰেছটো সেই কোডটো যদি স্কেন কৰোঁ তেনেহ'লে এড্ৰেছটো ওলাই পৰে তো তেনেকুৱা ডিজিপিনটো ডেভেলপ কৰা হৈছে IIT হায়দৰাবাদ NRSC আৰু ইছৰ'ৰ লগত মিলি পেলাই ডিপাৰ্টমেণ্ট অফ পোষ্টে ডিজিপিনটো বনাইছিলে ইট ডিভাইডছ India into approx 4 meter to 4 meter grids and assigns each grid a unique 10-character alphanumeric code based on latitude and longitude coordinates. এই ডিজিপ্লিনৰ মাধ্যমেৰে ইণ্ডিয়াক 4 মিটাৰ ইণ্টু 4 মিটাৰ গ্ৰিডছত ডিভাইড কৰা হৈছিলে তাৰোপৰি এলফানিউমেৰিক কোড থাকে 10টা ইউনিক অ'কে আৰু লেটিটিউড আৰু লংগিটিউড কোঅৰ্ডিনেটছৰ ওপৰত বেছ কৰি পেলাই এই ডিজিপিনটো বনোৱা হৈছিলে The DZPin system is publicly accessible and supports improvements in emergency response. DZPin system to publicly accessible হয় আমি য'তে ত'তে আমি ইউজ কৰিব পাৰোঁ supports improvements in emergency response, logistic efficiency and citizen service delivery. তো এইবোৰ emergency response তাৰ অকণমান ইম্প্ৰুভমেণ্টৰ দৰকাৰ আছিলে লজিষ্টিক এফিচিয়েঞ্চিটো অকণমান দৰকাৰ আছিলে তাৰোপৰি চিটিজেন ছাৰ্ভিচ ডেলিভাৰী তো ডিজিপিনটো যেতিয়া চিটিজেনছবিলাকে সেইটো যেতিয়া ছাৰ্ভিচটো বিচাৰিছিলে অকণমান লেট হৈছিলে তো এইখিনি কিছুমান ইম্প্ৰুভমেণ্টৰ দৰকাৰ আছিলে ডিজিপিন ছিষ্টেমটোৰ ক্ষেত্ৰত নেক্সট আহোঁ থ্ৰম্বেক্টমি
thrombectomy কি হয় এতিয়া the Technology Development Board TDB under the Center's Department of Science and Technology DST recently announced financial support for the development of India's first indigenous thrombectomy device for stroke care. Technology Development Board কাৰ আণ্ডাৰত আহে Center's Department of Science and Technology যিয়ে ৰিচেণ্টলি ইণ্ডিয়াৰ ফাৰ্ষ্ট নিজে বনোৱা থ্ৰম্বেক্টমি ডিভাইচ বনাইছে আৰু ইয়াৰ কাম কি যিটো আমাৰ ষ্ট্ৰোক হয় ওকে তো সেই ষ্ট্ৰোকটো যাতে ভাল কৰা আৰু ষ্ট্ৰোক নহ'বলৈ এটা ডিভাইচ ওলাইছে ওকে আমাৰ বিশেষকৈ আমাৰ হাৰ্ট ষ্ট্ৰোক হোৱা দেখা যায় বিভিন্ন ধৰণৰ ষ্ট্ৰোক হোৱা দেখা যায় তেনেকৈ মানুহবোৰ মৰি যায় তো কিয়নো মানুহবোৰ মৰে ষ্ট্ৰোক হৈ পেলাই কিনো তাৰ মেইন ৰিজনটো আৰু এই থ্ৰম্বেক্টমিনো আমাক কেনেকৈ হেল্প কৰিব এই ষ্ট্ৰোক হোৱা মানুহবোৰৰ ক্ষেত্ৰত সেইখিনি আমি আলোচনা কৰিম আহক তো থ্ৰম্বেক্টমি ৰিচেণ্টলি নিউজত আছিলে ফাৰ্ষ্ট ইণ্ডিজিনিয়াছ হয় মানে ইণ্ডিয়াৰ দ্বাৰা নিৰ্মিত ফাৰ্ষ্ট ডিভাইচ হয় থ্ৰম্বেক্টমি ডিভাইচ যিয়ে আমাৰ ষ্ট্ৰোকটো অলপমান হ'লেও কমাব বুলি আশা কৰা হৈছে থ্ৰম্বেক্টমি ইজ এ চাৰ্জিকেল অৰ ইণ্টাৰভেনশ্যনেল ট্ৰিটমেণ্ট এইটো এটা ইণ্টাৰভেনশ্যনেল ট্ৰিটমেণ্ট হয় টু ৰিমুভ ব্লাড ক্লটছ অ'কে ব্লাড ক্লট মানে কি যেতিয়া ব্লাড তেজবোৰ যেতিয়া কি কয় ক্লটিং হৈ যায় কি জমা হৈ যায় ইন এন আৰ্টেৰি অৰ ভেইন ক'ত যিটো আমাৰ আৰ্টেৰি বা ভেইন বুলি কয় অ'কে শিৰা বা উপশিৰাৰ মাজেৰে কি যায় ব্লাডবোৰ ফ্ল' হয় হয়নে তো শিৰা আৰু উপশিৰাৰ মাজেৰে আমাৰ ভেইনছবিলাকৰ মাজেৰে গোটেই দেহত আমাৰ ব্লাডবোৰ ফ্ল' হৈ থাকে তো এই ব্লাডবোৰত মানে ভেইনবোৰত যেতিয়া এই ব্লাডবোৰ এটা জেগাত ৰখি যায় ক্লটিং হৈ যায় ব্লাডবোৰ তেজবোৰ ৰখি যায় তেতিয়াই আমাৰ এই ষ্ট্ৰোক হোৱা দেখা যায় অ'কে এ ব্লাড ক্লট অলছ' ন'ন এজ থ্ৰম্বাছ ব্লাড ক্লটক এটা চাইণ্টিফিক নেমেৰেও জনা যায় তাক কি বুলি কোৱা হয় থ্ৰম্বাছ কেন অবষ্ট্ৰাক্ট ব্লাড ফ্ল' লিডিং টু টিস্যু ডেমেজ এণ্ড ইভেন ডেথ এই থ্ৰম্বাছ হ'লে ন এই ব্লাড ক্লট হ'লে কি হৈ যায় যিটো ব্লাড ফ্ল' হয় আমাৰ শিৰা উপশিৰাবোৰৰ মাজেৰে ভেইনছবিলাকৰ মাজেৰে যিটো ব্লাড ফ্ল' হয় সেইটো ৰখি যায় আৰু তাৰ ফলত কি হয় টিস্যুটো ডেমেজ হৈ যায় টিস্যু ডেমেজ হৈ গ'লে ডেথ পৰ্যন্ত হয় মানুহ মৃত্যু পৰ্যন্ত হৈ যায় চাম অফ দ্য মষ্ট কমন প্লেচেছ ফৰ ব্লাড ক্লটছ টু অকিউৰ আৰ ইয়ৰ লেগছ ব্লাড ক্লটিং ক'ত কোনকেইটা জেগাত হয় আমাৰ হিউমেন বডি লেগছত হোৱা দেখা যায় কলা পৰি যায় আৰ্মছত হোৱা দেখা যায় ইণ্টেষ্টাইনত হোৱা দেখা যায় অ'কে ব্ৰেইনতো হোৱা দেখা যায় তো ব্ৰেইনত হ'লেতো ব্ৰেইনে কাম কৰি দিয়াই বন্ধ কৰে লাংছত হ'লে হাৰ্টত হ'লে হাৰ্ট ষ্ট্ৰক হৈ যায় ব্ৰেইন ষ্ট্ৰক হয় সেইকেইটা বেছি মানে বহুত ডেঞ্জাৰাছ হয় হাৰ্ট লাংছ আৰু ব্ৰেইনত হ'লে তো এইকেইটা যদি হাৰ্টত হ'লে তেনেহ'লে মানুহৰ উশাহটোৱে ৰখি যায় ব্ৰেইনত হ'লে মানুহৰ নাৰ্ভাছ ছিষ্টেমটোৱে কাম কৰা বন্ধ কৰি দিয়ে তো থ্ৰম্বেক্টমিজ আৰ পাৰফৰ্ম টু ৰিষ্ট'ৰ ব্লাড ফ্ল' এণ্ড প্ৰিভেণ্ট ছিৰিয়াছ কনচিকুৱেঞ্চেছ তো এই থ্ৰম্বেক্টমি ডিভাইচটোৰ এইটোৱে কাম যে যিটো ব্লাড ক্লটিং হৈ গ'ল সেই ব্লাড ক্লটিংটো সেইবোৰ কেয়াৰ কৰিবৰ কাৰণে বা ট্ৰিটমেণ্ট দি পেলাই ব্লাড ফ্ল'টো আকৌ কৰায় ৰিষ্ট'ৰ কৰায় আৰু ডেথ নহ'বলৈ বা ছিৰিয়াছ কেছ বা ছিৰিয়াছ যদি ছিটুৱেশ্যনটো ছিৰিয়াছ হৈ নাযাবলৈ তো এই থ্ৰম্বেক্টমিয়ে কিছুমান ট্ৰিটমেণ্টটো আগবঢ়ায় Sometimes a thrombectomy must be performed within a matter of hours to prevent life or limb-threatening complication from it. তো থ্ৰম্বেক্টমিয়ে কি কৰিব পাৰে যে লাইফটো আমাৰ মৃত্যু নহ'বলৈ বা মৃত্যু নহ'বলৈ বা কেতিয়াবা কি হয় বা কমা পৰ্যন্ত নহ'বলৈ এই থ্ৰম্বেক্টমিয়ে আমাক হেল্প কৰিব তো ইয়াতে দিয়াই আছে যে কেনেকৈ ব্লাড ক্লট হয় তো এইখিনিয়ে আছিলে আজিৰ ছেশ্যনটোত হয়তো আপোনালোকে ভাল পালে আৰু যদি ভাল পালে ভিডিঅ'টি লাইক ছাবস্ক্ৰাইব কৰিব নাপাহৰিব চেনেলটোৰ বেল আইকনটো প্ৰেছ কৰি দিব যাতে আপোনালোকে ফাৰ্ডাৰ ন'টিফিকেশ্যনবোৰ পায় আজিলৈকে ইমানে থেংক ইউ